পুৰী শ্ৰীমন্দি ৰত্ন ভাৰ খা প্ৰসংগৰে মুহ খুলি গজপতি মহাৰাজ দিব্যসিংহ দেৱ কলিংগ টিভি স্বতন্ত্ৰ সাক্ষাৎকাৰে কৈছে কেৱল ৰাজ্য চৰকাৰ নিৰ্দেশেৰে ৰ্নভণ্ডাৰ খুলি পাৰিব কেৱেশ খলিব সেই নিষ্পত্তি নেবেৰকাৰ যদিও ৰত্নভণ্ডাৰ দেখাৰখা দায়িত্ব পৰিচালনা কমিটিৰ হাতত ৰন্তু এতিয়া খোলা নিষ্পত্তি নিপাৰিব নহয় কেমিতি খোলা যাব ৰ ভাৰ সকৰে জছ্ছ অৰিজিত প্ৰসায়ত তত্বাৱধানে গঠিত উচ্চ ক্ষমতা সম্পন্ন কমিটি এছপি স্থিৰ কৰিবে বুলি পুৰী গজপতি মহাৰাজ দিব্যসিংহ দেৱ কৈছিল ভিতৰৰ ৰ্নভণ্ডাৰ চাবি চৰকাৰী ট্ৰেজেৰীৰে জিলাপাল দায়িত্বৰে অঁ পঁয়লিছ বৰ্ষ ধৰি যিহেতু ভিতৰৰ ৰ্নভণ্ডাৰে ৰত যাঞ্চ হৈনা তাৰ অনুধান হেবা দৰকাৰ বুলি পুৰী গজপতি মহাৰাজনভাৰ तम्बितोफानी व्यापक प्रकार आलोचना प्रकृति को नै लोक सन्देह नभन्दार कन् अन्देह श्रीमन्दिर परिचालना समिति स्तर निष्पत्ति सब सबै निसारिच परिचाल समिति बहुत आग्री कही आसु रत्नभण्डार खोला बोलीप दुई हजार अठर मसहार खोला जद्यम होलाप जस्टिस रघुबीर दास कमीशन बस हेतु कामटा स्थगित गला से प्रस्तावटा को गला ना कारण राज्य सरकार निष्पत्ति ने ही भितर रत्न भंडार खोल ना खोलाईपर ना मैनेजिंग कमिटी ए क्षमता नहीं अधिकार ना तेणु अबिका आम जितने जे विब हो पी मानेजिंग कमिटी गत गो, ଅଗଷ୍ଟ ମାସ ଦୁଇହଜାର ତେଇଶ ଅଗଷ୍ଟ ମାସ ମିଟିଂରେ ପୁଣି ସରକାରଙ୍କୁ ନିବେଦନ କଲା ଯେ ଆଉ ଅପେକ୍ଷା କରନ୍ତୁ ନାହିଁ ଆମର ଆଗାମୀ ରଥଯାତ୍ରା ସମୟରେ ଯେତେବେଳେ ମହାପ୍ରଭୁ ବିଜେ କରିବେ ରତ୍ନଭଣ୍ଡାର ଖୋଲିବାର ଅନୁମତି ଦିଅନ୍ତୁ ଏବଂ ବି ଏସ୍ ଆଇ ଦ୍ଵାରା ସମ୍ପୂର୍ଣ୍ଣ ମରାମତି କାର୍ଯ୍ୟକ୍ରମ ନିଆଯ କରାଯାଉ ଆଉ ତା ସହିତ ମହାପ୍ରଭୁଙ୍କର ସମସ୍ତ ଗଚ୍ଛିତ ଅଳଙ୍କାର ଇତ୍ୟାଦି ଯେଉଁଟା ବାହାର ଭଣ୍ଡାର ଭିତର ଭଣ୍ଡାର ଭିତରେ ଅଛି তার ইনভেন্ট্রি করা যাও সেই এসআই তো দায়িত্ব নেব মরামতিনভেন্ট্রি কাম হচ্ছে গোটে বহ সেটিভ আ্রিটিকা কাম ম্যানেজিং কমিটি সরকার নিবেদন কলা যে এর গোটা হাই পাওয়ার কমিটি আপনার গঠন সেই অনুসারে মার্চ মাছের পূর্ব সরকার এই কমিটি গঠন করেছেন জষ্টিস প্রতাপিক অধ্যক্ষতায় যেতে আমার ম্যানেজিং কমিটির সদস্য অনেক সেবক মানে অনেক সেবক ভাই মানে গজপতি প্ৰত এছৰ প্ৰতী অ তুণ অতি শীঘ্ৰ আমি এই ৰত্নভণ্ডাৰ হাইলেবেল কমিটৰ কণ সব ব্যৱস্থা হ'ল ইনভেণ্ট্ৰি কোঠি কৰবে কেতি কৰাৰ এছপি কণ হ'ব কে সুৰক্ষিত ৰবিব সব কাৰ্যক্ৰম আৰ শেষ পৰ্যন্ত এই চব বিষয়ে এই কমিটি

राज्य सरकार निर्देश दबा।